মৰমৰ বন্ধু বান্ধৱী সকল, আজিৰ এই ভিডিঅ'টোত জেনেৰেল নলেজৰ কুৱেশ্যন কেইটামান আমি আলোচনা কৰিম। এই ভিডিঅ'টো সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে অতি প্ৰয়োজনীয়। আগৰ ভিডিঅ'কেইটাত আমি 4টা ভিডিঅ' আপলোড কৰিছোঁ জেনেৰেল নলেজৰ, যদি চোৱা নাই ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা। আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপত যদিহে জইন কৰা নাই, লিংক দিয়া আছে, তাত ইম্পৰ্টেণ্ট পিডিএফ প্লাছ নোটবিলাক দিয়া হয়, জইন কৰি ল'বা। যদিহে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাবা। এক নম্বৰ প্ৰশ্ন, যে চুকাফা দিৱস কোন তাৰিখে পালন কৰা হয়? ইয়াৰ উত্তৰটো হ'ব 2 ডিচেম্বৰ। 2 ডিচেম্বৰ তাৰিখে চুকাফা দিৱস পালন কৰা হয়। 2 নম্বৰ প্ৰশ্ন, অসমত বাংলা ভাষাৰ প্ৰচলিত কোন চনত হৈছিল? অসমত বাংলা ভাষাৰ প্ৰচলন কোন চনত হৈছিলে, কিমান চনৰ পৰা কিমান চনলৈকে? উত্তৰটো হ'ব, অসমত বাংলা ভাষাৰ প্ৰচলন 1837 চনৰ পৰা 1873 চনলৈকে হৈছিলে। আৰু এইটো কুৱেশ্যন অতি ইম্পৰ্টেণ্ট, মনত ৰাখিবা এইটো। 3 নম্বৰ, চিপকো আন্দোলন কোন চনত হৈছিলে? এইটো ইম্পৰ্টেণ্ট হয়, চিপকো আন্দোলন হৈছিলে 1972 চনত। এই দুটা প্ৰশ্ন বহুত ইম্পৰ্টেণ্ট হয়। 4 নম্বৰ প্ৰশ্ন, কামৰূপৰ প্ৰথম ৰজা কোন আছিলে? কামৰূপৰ প্ৰথমজন ৰজা আছিলে মহীৰংগ দানৱ। 5 নম্বৰ প্ৰশ্ন, ৰজন নৰকাসুৰে কাক বিয়া কৰাইছিলে? ৰজন নৰকাসুৰে কাক বিয়া কৰাইছিলে? বিদৰ্ভ ৰাজকুমাৰী মায়াক ৰজন আৰু নৰকাসুৰে বিয়া কৰাইছিলে। 6 নম্বৰ, কোচ শব্দৰ উৎপত্তি ক'ৰ পৰা হৈছে? মানে কোনটো শব্দৰ পৰা কোচ শব্দৰ উৎপত্তি হৈছে, এনেদৰে আহিব পাৰে। উত্তৰটো হ'ব কোৱাচ, কোৱাচ বা কম্বুজ, এই শব্দটোৰ পৰা কোচ শব্দটোৰ উৎপত্তি হৈছে। বা 7 নম্বৰ প্ৰশ্ন, নৰকাসুৰে কোনটো বংশ প্ৰতিষ্ঠা কৰিছিলে? নৰকাসুৰে এনেদৰে আহিব পাৰে যে নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম, উত্তৰটো হ'ব ভৌম বংশ। 8 নম্বৰ প্ৰশ্ন, চুতীয়াসকলৰ শেষ ৰজা কোন আছিলে? চুতীয়াসকলৰ শেষ ৰজা আছিলে নীতিপাল। 9 নম্বৰ প্ৰশ্ন, কোনে কামৰূপৰ ৰাজধানী কমতাপুৰলৈ তুলি নিছিল? উত্তৰটো হ'ব ৰজা হোন্দাই কামৰূপৰ ৰাজধানী কমতাপুৰলৈ তুলি নিছিল। 10 নম্বৰ প্ৰশ্ন, কালস্তম্ভ বংশৰ শেষ ৰজা কোন আছিলে? কালস্তম্ভ বংশৰ শেষ ৰজাজন আছিলে টেগ সিংহ। 11 নম্বৰ, কেতিয়া আহোম শাসন আৰম্ভ হৈছিলে বা কিমান চনৰ পৰা আহোম শাসন আৰম্ভ হৈছিলে? উত্তৰটো হ'ব 1228 চনৰ পৰা আহোম শাসন আৰম্ভ হৈছিলে। 12 নম্বৰ প্ৰশ্ন, হিৰেণ সিঙে কামৰূপৰ বিষয়ে লিখা টোকাখনৰ নাম কি আছিলে? হিৰেণ সিং কামৰূপৰ ৰজা ভাস্কৰ বৰ্মাৰ দিনত আহিছিলে অসমলৈ, আৰু তেওঁ কামৰূপৰ বিষয়ে লিখা টোকাখনৰ নাম কি আছিলে সুধিছে প্ৰশ্নটোত। উত্তৰটো হ'ব চি ইউ কি আছিলে, তেওঁ কামৰূপৰ বিষয়ে লিখা টোকাখনৰ নাম আছিলে চি ইউ কি, ইংলিছতো থাকিব পাৰে, ইয়াত যিহেতু অসমীয়াত কোৱা হৈছে গতিকে এনেদৰে হ'ব। 13 নম্বৰ, মহম্মদ বিন বখতিয়াৰে কেতিয়া কামৰূপ আক্ৰমণ কৰিছিলে? ইমান চনত মহম্মদ বিন বখতিয়াৰে কামৰূপ আক্ৰমণ কৰিছিলে, উত্তৰটো হ'ব 1206 চনত। 14 নম্বৰ প্ৰশ্ন, কোচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিলে? উত্তৰটো হ'ব বিশ্বসিংহই কোচ ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে। 15 নম্বৰ, কোচ ৰাজ্য বিভক্ত কোন চনত হৈছিলে বা কোন চনত কোচ ৰাজ্য বিভক্ত হৈছিলে? উত্তৰটো হ'ব 1581 চনত কোচ ৰাজ্য বিভক্ত হৈছিলে। 16 নম্বৰ, মানে কেইবাৰ অসম আক্ৰমণ কৰিছিলে? এইটো ইম্পৰ্টেণ্ট হয় যে মানে অসম 3 বাৰ আক্ৰমণ কৰিছিলে। 17 নম্বৰ প্ৰশ্ন, অসমত প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপন হৈছিলে বা কিমান চনত অসমত প্ৰথমখন বিশ্ববিদ্যালয় স্থাপন হৈছিলে? উত্তৰটো হ'ব 1948 চনত অসমত প্ৰথমখন বিশ্ববিদ্যালয় স্থাপন হৈছিলে। 18 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি? ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম হৈছে ফিৰিঙতি। 19 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিলে? ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি আছিলে সৰ্বপল্লী ৰাধাকৃষ্ণন, ডক্টৰ বুলি থাকিব পাৰে, উত্তৰ সৰ্বপল্লী ৰাধাকৃষ্ণন। 20 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰসংঘ কোন চনত গঠন হৈছিলে? ৰাষ্ট্ৰসংঘ গঠন হৈছিলে 1945 চনত। 21 নম্বৰ প্ৰশ্ন, জৈন ধৰ্মত ভাগ কেইটা? জৈন ধৰ্মৰ ভাগ হৈছে 2টা। 22 নম্বৰ, স্বাধীন ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী কোন আছিলে? স্বাধীন ভাৰতৰ প্ৰথমজন গৃহমন্ত্ৰী আছিলে বল্লভভাই পেটেল। 23 নম্বৰ প্ৰশ্ন, মাধৱদেৱৰ শিক্ষা গুৰুজনৰ নাম কি আছিল? মাধৱদেৱৰ শিক্ষা গুৰুজনৰ নাম আছিলে ৰাজেন্দ্ৰ অধ্যাপক, যিসকলে আছাম টেটৰ বাবে প্ৰিপেয়াৰ কৰি আছে 2022ৰ বা 2023ৰ বাবে, তেওঁলোকৰ বাবে এইটো প্ৰশ্ন অতি প্ৰয়োজন যে মাধৱদেৱৰ শিক্ষা গুৰুজনৰ নাম কি আছিলে? উত্তৰটো হ'ব ৰাজেন্দ্ৰ অধ্যাপক আছিলে মাধৱদেৱৰ শিক্ষা গুৰুজনাৰ নাম।
চৌবিশ নম্বৰ প্ৰশ্ন, ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ কোনটো আছিলে? ব্ৰিটিছৰ বিৰুদ্ধে হোৱা প্ৰথমটো বিদ্ৰোহ আছিলে ফুলগুৰিৰ ধেৱা। 22 নম্বৰ, আহোমসকলৰ শেষ কীৰ্তিস্তম্ভটো গুৱাহাটীৰ ক'ত অৱস্থিত? উত্তৰটো হ'ব আহোমসকলৰ শেষ কীৰ্তিস্তম্ভটো গুৱাহাটীৰ বশিষ্ঠাশ্ৰমত অৱস্থিত, গুৱাহাটীৰ বশিষ্ঠাশ্ৰমত অৱস্থিত। আৰু এইবিলাকৰ যদি পিডিএফ আগৰ তোমালোকক লাগে টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'বা, ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে, লগতে ইম্পৰ্টেঞ্চবিলাক নোটছ আছে প্লাছ পিডিএফবিলাকো তাত আপলোড কৰা হয়, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে।